পাই গলে ইমান হাপা পইচা আজি আকৌ আমি শাহু বিক্ৰী কৰিছিলো হেল্ল' আজি হ'ল উৰুকা লগতে মাঘৰ বিহুৰ আপোনালোক সকলোকে শুভেচ্ছা যাচিলোঁ আৰু এয়া চাব পাৰোঁ আজি মাঘৰ বিহু উৰুকাৰ দিনাখনে কিমান একদম পইচা পাইছোঁ মনটো হাঁহিটো দেখিছেগৈ গমেই পাইছে পইচা পালে আকৌ চবৰে হাঁহি উঠে ন গতিকে সেয়া ময়ো পালোঁ কিহৰ কি কৰি পালোঁ জানে দে এইবিলাক ইউটিউবৰ পইচা নহয় ত' মই পালোঁ বহুত দিন কষ্ট কৰি আমি মা আৰু মই এটা পুহিছিলোঁ গাহৰি ত' সেই গাহৰিটো আজি বিক্ৰী কৰি সেয়া পাই গ'লো ইমান হাপ পইচা তো কষ্টৰ ফল মিঠা কয় নহয় জানে গাহৰি বুঢ়াসকলে বহুত জানে যে কিমান কষ্ট হয় গাহৰিত সেই ইমান লেতেৰা পেতেৰা হয় একদম দানা পানী দিয়াত তো সেয়া কষ্ট কৰোঁতে সেয়া ফল মিঠা পালোঁ এইবিলাক কৰি থাকোঁতে তাৰমানে আজি গাহৰি কিনিব আহিলে নহয় ৰাতিপুৱা গাঁৱতে লৈ গৈছে তেনেকুৱাকৈ তাৰমানে কামখিনি থাকেই গ'ল উৰুকাৰ কামবিলাক ইফালে চোতালো মুচিব আছে আৰু কি কয় গছবিলাকত খেৰ বান্ধে নহয় সেইবিলাকো কৰিব আছে একোৱেই কাৰণে মানে দাদাও নাছিলে দোকানত থাকিবৰ কাৰণে তো এতিয়া মাও আজৰি হ'ল আৰু এতিয়া মই মোৰ কামখিনিলৈ আগবাঢ়িম পইচা কেইটিছে কি কৰোঁ কি নকৰোঁ যে লাগি আছে মোৰ এই পাইছোঁহে এতিয়াই নোহোৱাই হৈ যাব তো এতিয়া ধুনীয়াকৈ ফটা ফট উৰুকাৰ কামবিলাক কৰোঁগৈ আৰু একদম কি ক'ম আৰু পইচা পাই আহিছোঁ বিয়া দিছোঁ বহুতো ভাল লাগি আছেহে চোতালপৰা ধুনীয়াকৈ মুচি লওঁ অঁ আৰু কেইদিনমান আগত মই কেইদিনমানে যোৱা বছৰে চাগে যোৱা বছৰ মানে আজি ছয় সাতমাহমান আগত মানে এটা মই ভিডিঅ' দিছিলোঁ দানা বনাই থকা তেতিয়া মই ৰিভিল কৰা নাছিলোঁ কিহৰ দানা বনাইছিলোঁ বহুতে গেষ্ট কৰিছিলে কিন্তু কিছুমানে মানে লগাব পৰা নাছিলে আৰু কি হয় গৰুৰ দানা বুলি ভাবিছিলে বা কিছুমানে ছাগলীয়ে বুলিয়ে ভাবিছিলে তো নহয় মই সেয়া গাহৰিৰে দানা বনাই আছিলোঁ আৰু আজি সেয়া পাই গ'লোঁ ইমানখিনি কষ্টৰ পইচা তো বিৰাট বেছি ভাল লাগিছে মনটো তো এতিয়া কামবিলাক কৰিলেও নহ'লে বা একদম কামখিনি থাকিয়ে যাব মাৰ আকৌ মাৰ কাম নহ'লে সেই পানী ধুনীয়াকৈ গলাই লৈছোঁ আৰু এতিয়া চোতালখন মুচি গৈ আছোঁ বেছিতে নালাগে আমাৰ চোতালখন মানে ইমানো ডাঙৰ নহয় এনেই মুচিব লাগিলে মানে দুখনে হয় আমাৰ চোতাল এই পাকঘৰৰ ফালেও এখন আছে নহয় তো সেইখনো মুচিব লাগে আৰু এইখনো দুখন হৈ যায় মানে আমাৰ তাৰপিছত আকৌ পিঠা বনাব আছে পিঠা লাড়ু এইবিলাক বনাম এইবিলাক কৰি কিনে আৰু এতিয়া এয়া গোটেই চোতালখন মই মুচি ল'লোঁ তাৰপৰাও ধুই ল'লোঁ কিন্তু সেয়া মোক গালত নহয় সেই মাটি আনিব যাওঁতে টেঙাই কটাই গোটেই বেয়াকৈ আচুৰিলে সেইফালে মই লাৰু বনালোঁ মই আৰু মা মিলিপিনে তো এতিয়া পিঠা বনাম আৰু ঢেৰ কাম উৰুকাৰ দিনাখন থাকে নহয় বহুত কাম এতিয়া মাংস চাংস লৈ আনিব সেইবিলাকো একদম চাফা কৰিব লাগিব তাৰপিছত জাকত দিব লাগিব একদম ঢেৰ কাম আৰু দেই চব দেখুৱাই দেখি যাই থাকিব

মাংস খাই থাকাত উঠাম এই আটালে আমাৰ পিঠা কেইটা মানে ফুৰি দি আছে আমাৰ মানুহেই নাই পিঠা চুঙা পুৰাৰ পৰা এতিয়া আহিছো আকৌ ভেড়াঘৰ বিলাক লৈকে এনে হঠাতে হেৰি গলো কে বনাই আছে এতিয়া মানে বনাব পৰা যে ভেলাঘৰ খোৱা যোগাৰ আকৌ ভেলাঘৰত আহিছিলো বাহিৰে বাহিৰে আৰু ইয়াত খানা চলি আছে দাদাক চিনি পোৱা নাই যে

ভেলাঘৰৰ পৰা পিঠা পুৰা পুহি দিছো এ চেনিৰে বনাইছে অকল বৰবাদে বেলেগকে বনাই মানে হাতেৰে পুৰা একদম ডিজাইনটো দি দিয়ে গল কৰে আমি কৰচ হে লে এতিয়া খাই চাও দেই আৰু কি বনাইছে পিঠা নাৰিকলৰ লাৰু বনাইছো আৰু মই খুৰীয়ে আছো ঘৰতো কাম কৰিছো খুৰীয়ে আছো বলাও ঘৰত যাওক আৰু ভাতৰ যোগাৰ কৰো বলাও এইয়া মাৰ ঘৰত এতিয়া বনোৱা হ'ব এইফালে গাহৰি মাংসখিনি হ'ল গোটেইখিনি বনোৱা নাই বাকীখিনি জাকত দিয়া হ'ব তাৰপিছত এইফালে মুৰ্গী মাংস হৈ আছে মোৰ কাৰণে মাটিমাহৰ